নমস্কার দৰ্শকসকল স্বাগতম জানাইছো আশা কৰিছো আপোনালোক সকলোৱে ভালে আছে আৰু কেনেকুৱা আছে মই কমেন্টত জনাব আজি ৰাতি ডিনাৰটো লৈ আহিছো ডিনাৰটো স্পেচিয়েল আছিল আজি লাচ্চা পৰাঠা একেবাৰে মানে বনোৱাৰ আজি মন নাছিলে গতিকে কেনেকে এনেকুৱা হ'লে কি কৰিব পাৰি তাকে মই আজি দেখুৱাম এয়া লাচ্চা পৰাঠা দুটা পেকেট আছে এটা পেকেটত পাঁচখনকৈ থাকে নন্দলালা এণ্টাৰপ্ৰাইজৰ পৰা প্ৰচেছ কৰোঁ সকলোখিনি বস্তু মই আজি তাৰ পৰাই আনিছোঁ লগতে থাকিব আলুৰ চব্জি এইটো বিলাহী দুটা মিডিয়াম চাইজৰ কুটি লৈছোঁ এইটো আলু দুপৰ দুপৰকৈ কুটি লৈছোঁ এইটো চাইজত এনে আপোনালোকে যদি খাই এনেকৈ কুটি ল'ব লগতে লৈছোঁ আদা নহৰু জলকীয়া এই সকলোখিনি এটা পেষ্ট কৰি লৈছোঁ একেবাৰে ইজি মই কৈছোঁৱেই বনোৱাৰ অলপ ইচ্ছা নাই বুলি যদি আপোনালোকৰ হয় এনেকৈ বনাই ল'ব তাৰপিছত কেৰাহীটো বহাই দিছোঁ চয়াবিন আছিলে এপেকেট তিয়াই দিছোঁ তাক এতিয়া চেপি লৈ ভালদৰে তাৰ ড্ৰাই ফ্ৰাই কৰি ল'ম সেনেকৈ ল'লে তাৰ টেষ্টটো চেঞ্জ হৈ যায় জাষ্ট অলপ তেল দিব আধা চামুচ দি নিমখ আধা চামুচ হালধি গুড়ি আধা চামুচ এইখিনি দি তাক জাষ্ট অলপ ড্ৰাই ফ্ৰাই কৰি ল'ব লাগে আনফালে কেৰাহীত আধা চামুচ চেনি দিছোঁ আদা নহৰু জলকীয়া যিখিনি পেষ্ট আছিলে সেইখিনি দি মই লৰাই দিম দৰ্শকসকল মই এইটো একেবাৰে সহজকৈ বনাইছোঁ আপোনালোকেও এনেদৰে খাব পাৰে কেতিয়াবা যিকোনো চিটুৱেশ্যনত যদি কেতিয়াবা আপোনালোকৰ ঘৰত চব্জি নাথাকে পাচলি নাথাকে তেনেকুৱা সময়তো এখন চব্জি বনাই খাব পাৰে নতুবা যদি কেতিয়াবা বনাবৰ ইচ্ছা নাযায় তেতিয়াও আপোনালোকে এনেকৈ বনাই খাব পাৰে একেবাৰে সহজ ৰেচিপি হয় বেছি যোগাৰ পাতি নালাগে আদা নহৰু পিঁয়াজখিনি থাকেই আৰু চয়াবিনটো অপশ্যনেল হয় যদি কোনোবা খাব নোৱাৰে তেতিয়া নিদিলে হ'ল আৰু যদি দিব বিচাৰে দিব পাৰে কিন্তু এইটো চব্জিত বিলাহীটোৰ প্ৰয়োজন আছে এই চব্জিটো যদি খাব বিচাৰে আপোনালোকে যদি এনেকুৱা টেষ্টত তেতিয়াহ'লে দুটা হ'লে বিলাহী লাগিব আৰু বিলাহী নিদিলেও সেনেকৈ আলু চব্জি এটা বনাই খাব পাৰে কিন্তু বিলাহী দিলে ইয়াৰ টেষ্টটো দুগুণ হৈ যায় তো গতিকে দৰ্শকসকল যদি আপোনালোকে এই ৰেচিপিটো ট্ৰাই কৰে মই ক'ম কমেণ্ট জনাব কেনেকুৱা পাইছে আৰু বিলাহী দিব তো এইখিনি হৈ গ'ল এতিয়া তাক কিছু সময় এনেদৰে লৰাই থাকিম বিলাহীটো অলপ সিজিব দিম যাতে সি কমি যায় তাৰ লগে লগে আমি কি কৰিম এতিয়া যিখিনি হালধি মছলা আছিলে সেইখিনি দি দিম হালধি গুড়ি দিলোঁ এচামুচ যিখিনি দিছোঁ লৰাই দিম তাক ভালদৰে এনেকৈ জুই ফ্লেমটো মিডিয়ামত থৈছোঁ যাতে সি তলত লাগি নাযায় লগতে মই জালুকৰ গুড়ি এচামুচ দিম ধনিয়াৰ গুড়ি এচামুচ দিম মই লৰাই গৈছোঁ কাৰণ ভিতৰত লাগি যাব পাৰে সেইটো কাৰণে মই তাক ভালদৰে লৰাই লৰাই দি আছোঁ গতিকে আপোনালোকেও এনেকৈ কৰি চাব এতিয়া এইখিনি মোৰ প্ৰায় হৈয়ে গৈছে আৰু কিছু সময় তাক মই এনেদৰে ভাজি থাকিম গতিকে দৰ্শকসকল যদি মোৰ ৰেচিপিটো চাই ভাল পায় আপোনালোকে মোক কমেণ্টত জনাব কেনেকুৱা পায় এতিয়া মই ইয়াতে দিছোঁ জাষ্ট এচামুচ জিৰাৰ গুড়ি জিৰাৰ গুড়ি দিলে খাই ভাল লাগে জালুকৰ গুড়ি এনেকুৱা বস্তু দিবই লাগে যদি নাথাকে কাৰোবাৰ ঘৰত নিদিলে ক'ব নাই আৰু যোনে খাব নোৱাৰে বেছি জ্বলা তো তেওঁলোকে নিদিয়াই ভাল কাৰণ জালুকটো অলৰেডি বেছি জলকীয়া হৈ যায় আমাৰ এতিয়া তেলটো দেখিছেনে উপঙি আহিছে গতিকে ইয়াতে মই সামান্য পৰিমাণৰ পানী অলপ দি দিম এতিয়া এইখিনি উতলিব দিম পানীখিনিয়ে কি কৰিব যিখিনি মই মছলা দিলোঁ সেইখিনি মিক্স হোৱাত হেল্প কৰিব আৰু গোটেইখিনি বস্তু মিলি যাব গলি যাব কমি যাব এইখিনি হৈ গ'ল হৈ যোৱাৰ পিছত যিখিনি আলু আছিলে সেইখিনি দি পেলাই ভালদৰে লৰাই দিম গতিকে দৰ্শকসকল চাওকচোন কিমান সহজ ৰেচিপি হয় ভাতটো মোৰ হৈয়ে গৈছে অলৰেডি বনোৱা লাচ্চা পৰাঠাটো জাষ্ট মই তাক তেলত দি পেলাই ভাজি ল'ম গতিকে আজি মোৰ দেখুওৱা নহ'লে লাচ্চা পৰাঠাটো মই নেক্সট দেখুৱাই দিম আপোনালোকক কিন্তু কেনেকৈ ফ্ৰাই কৰে যদি কিছুমানে নাজানে মই কমেণ্টত জনাব মই দেখুৱাই দিম কিন্তু আজি লৰালৰি হোৱা কাৰণে জাষ্ট মই আলুৰ চব্জিটোৱে কৰিলোঁ দেখুৱালোঁ আপোনালোকক একেবাৰে সহজ হয় এনেকৈ আপোনালোকে লৰাই দিব আপোনালোকে ইয়াৰটো বস্তু এই ৰেচিপিটো টিফিনতো দিব পাৰে বাচ্চাবোৰক বা যিকোনো সেই টিফিনৰ কাৰণে খুব উপযোগী হয় পৰঠাটো ৰেডি কৰি ল'লে বা ঘৰতে বনাই ল'লে ঘৰত বনোৱা বস্তু সদায় উপকাৰী বুলি আমি জানোৱেই কিন্তু কেতিয়াবা টেষ্ট কৰিব পাৰে আৰু এনেকুৱা এখন আলুৰ চব্জি চিম্পলকৈ বনায়ো আমি টিফিনত দিব পাৰোঁ তো ইয়াতে মই পৰিমাণ অনুযায়ী এচামুচ নিমখ দিছোঁ এইখিনি ভালদৰে লৰাই দিম আৰু কিছু সময় তাক এনেদৰে ফ্ৰাই কৰি থাকিম আপোনালোকে কেতিয়াও এনেদৰে যেতিয়া আলুখিনি দি দিব দি কিয় পানী নিদিব পানী দিলে তাত ফ্লেভাৰটো বা টেষ্টটো ভালকৈ নাহে সদায় গ্ৰেভিটো বনোৱাৰ পিছত সেই গ্ৰেভিটোৰ লগত আলুখিনি মিক্স হ'বৰ কাৰণে কিছু সময় তাক ফ্ৰাই কৰিবই লাগে আৰু আপোনালোকে এনেদৰে ফ্ৰাই কৰি যাব তেতিয়া কি হ'ব আমাৰ কালাৰটো চেঞ্জ হৈ যাব আৰু খাবলৈ খুব টেষ্টি হয় এতিয়া দেখিছে আলুখিনি হৈ আহিছে আৰু মছলাখিনি কেৰাহীটো তলিত পেলাই লাগি লাগি গৈছে এতিয়া তাক এৰুৱাই দিব গতিকে চব্জিবোৰ বনোৱাৰ কিছুমান ছিষ্টেম থাকে ইজি ইজি ছিষ্টেম কিন্তু সেইবোৰ ফ'ল' কৰিলে আমাৰ প্ৰতিখন চব্জি খাবলৈ খুবেই টেষ্টি হয় এনেকুৱা নহয় যে আজিহে ভাল হ'ল কালি বেয়া হ'ল ঘৰতো এনেকুৱা হয় চাগে
গতিকে আপোনালোকে এনেকৈ ট্ৰাই কৰি চাব একেবাৰে সহজ ৰেচিপি যদি ভাল পায় মই কমেণ্টত জনাব লাইক কৰিব শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো প্ৰেছ কৰি দিব এতিয়া মই অলপ অলপ পানী তাতে দি গৈছোঁ যাতে তলিখনত লাগি নাযায় আপোনালোকেও এনেকৈ অলপ অলপ দিব যেতিয়া সেই তলিত লাগিব ধৰিব এতিয়া মোৰ এইখিনি হৈ গ'ল এতিয়া পানী দিছোঁ পৰিমাণ অনুযায়ী আপোনালোকেও দিব যে আপোনালোকে ৰুটি আৰু ভাতৰ লগত কিমানখিনি তাত গ্ৰেভি ৰাখিব বিচাৰিছে এইটো আপোনালোকৰ ওপৰত ডিপেণ্ড কৰিব আপোনালোকৰ চইচ কিমান কাঢ়কৈ খায় আপোনালোকে তো মই এইখিনিয়ে দিছোঁ এতিয়া মই সুন্দৰকৈ তাক উতলিব দিম একেবাৰে সহজ ৰেচিপি আলু বিলাহীৰ এটা সুন্দৰ চব্জি যদি কেতিয়াবা শাক পাচলি নাথাকে আপোনালোকৰ ঘৰত বা বৰষুণৰ বতৰ আনিব যোৱা নাই আলু আৰু বিলাহী আছে গতিকে এনেকৈ ট্ৰাই কৰি চাব এতিয়া চয়াবিনখিনি দি দিছোঁ যিহেতু মোৰ তাত পানী অলপ আছিলে এতিয়া কি হ'ব চয়াবিনখিনি দিয়াৰ পিছত চয়াবিনটোৱে ৰসটো খিনি ল'ব আৰু গোটেইখিনি মিক্স হ'বৰ বাবে কিছু সময় তাক মই এনেদৰে ফ্ৰাই কৰি থাকিম আৰু দৰ্শকসকল যদি আপোনালোকৰ ওচৰত সেউজীয়া ফ্ৰেছ ধনিয়া পাত থাকে তেতিয়াহ'লে সেয়াও দি দিব ওপৰ কটি গ'লে ইমান ভাল লাগিব খাই এতিয়া মোৰ চব্জিখন পূৰা উতলি আছে আজি মোৰ বেছি কষ্ট নহ'ল কিন্তু এইটো বনাবলৈ আৰু মোৰ ডিনাৰটো খুব সুন্দৰ লাগিল খাই পেলাই একেবাৰে সহজ ৰেচিপি আৰু কম সময়তে হ'ল এয়া দেখিছে মোৰ এইখিনি সিজি আহিলে যদি আপোনালোকে ইয়াৰ পৰা কিছু আলু এনেকৈ গলাই দিব বিচাৰিছে তেতিয়াহ'লে দিব পাৰে বা নিদিলে কোনো কথা নাই গতিকে মোৰ পৰঠাটো বনোৱা হৈয়ে গ'ল সেইখিনি মই আগতে কৈছোঁ দেখুওৱা নহ'লে মই নেক্সট কেতিয়াবা দেখুৱাই দিম এইটো আছিলে মোৰ আজি ৰাতিৰ ডিনাৰ দুখন পৰঠা ভাত আৰু আলুৰ বিলাহীৰ চব্জি লগতে পিঁয়াজ আৰু জলকীয়া গতিকে দৰ্শকসকল আজিৰ কাৰণে এৰিছোঁ ধন্যবাদ